মঞ্চৰ আমি ভাৰতীয় জাতীয় কংগ্ৰেছৰ সমৰ্থিত প্ৰাৰ্থী হিচাপে আজি অখিল গগৈ ডাঙৰীয়াক লগ পালোঁ, গোটেই ৰাজ্যিকৰ বিষয়ববীয়াসকল ৰাইজৰ দলৰ লগ পালোঁ। আমি অজাপতো আজি তিনিদিন আগত গৈছোঁ, সকলোকে আম আদমী পাৰ্টীৰ লগতো আমি কথা পাতিছোঁ। ৰাইজৰ দলত আজি আহি পেলাই আমি অখিল গগৈ ডাঙৰীয়াৰ পৰা দিহা পৰামৰ্শ ল'লোঁ যে আমি গোটেইকেইটা দলে কেনেকৈ মিলি পেলাই ৰাইজৰ মাজলৈ যাম, কেনেকৈ এই ছিটটো আমি বিজেপিৰ পৰা উদ্ধাৰ কৰিব পাৰোঁ। তাৰ কাৰণে আমি আজি এটা প্ৰস্তুতি সভাৰ কাৰণে আমি সময় ল'লোঁ আৰু সেই আমি কথা পাতিলোঁ সকলোৰে লগত। ৰেছপন্সিবিলিটি আপুনি যথেষ্ট সমৰ্থ কৰিছে, গতিকে খাওলি আদি বিভিন্ন স্থানত কৰিছে, গতিকে গুৱাহাটীবাসী এইবাৰ এটা বিকল্প বিচাৰিছে নেকি? নাই, ডেফিনেটলি ৰাইজে কৈছে যে নৰেন্দ্ৰ মোদীৰ যিটো পৰিৱৰ্তনৰ শ্লোগান দিছিলে তাৰ পৰা পৰিত্ৰাণ লাগে। বেছি দূৰলৈ আপুনি যাব নালাগে, যোৱাকালি যদি আপোনালোকে খবৰবিলাক চাইছে, গুৱাহাটী চিটিখন ভাৰতৰ ভিতৰত বুলি ভাবিছোঁ, মই কনফিউজ হৈ আছোঁ, বিশ্বৰ ভিতৰত পলিউটেড চিটিলৈ গৈছে তাৰমানে আজি তাৰিখত। এইটো এটা অত্যন্ত দুৰ্ভাগ্যজনক কথা আৰু ভাৰতৰ ভিতৰত লেতেৰা চিটি হিচাপে গুৱাহাটীখন মানে নাম্বাৰিং হৈছে। গতিকে এইখিনি সময়ত ৰাইজে বিচাৰিছে যে ইয়াত বিভিন্ন সমস্যা আছে, বিশুদ্ধ খোৱাপানীৰ সমস্যা আছে, নলা নৰ্দমাৰ সমস্যা আছে, ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ সমস্যা আছে, ক্ষুদ্ৰ যিসকল গাড়ী চালক আছে বা ব্যৱসায়ী আছে তেওঁলোকৰ সমস্যা আছে, বিভিন্ন সমস্যাই ভাৰাক্ৰান্ত গোটেই গুৱাহাটীখন। গতিকে যোৱা সময়খিনিত আপোনালোকে দেখিলে যিগৰাকী সাংসদ আছিলে মাত নামাতিলে, এতিয়া তেওঁলোকে যি প্ৰাৰ্থী দিছে প্ৰাৰ্থীও যে মাত মাতিব আমাৰ মনে নকয়। গতিকে গুৱাহাটীবাসী ৰাইজে সংসদত অসমক প্ৰতিনিধিত্ব কৰিব পৰাকৈ, গুৱাহাটী সমষ্টিটো সংসদত প্ৰতিনিধিত্ব কৰিব পৰাকৈ মই ভাবিছোঁ যে আমাক আশীৰ্বাদ দিব আৰু আশীৰ্বাদ দিলে গুৱাহাটীক চাওক, এই সমষ্টিৰ পৰা হেম বৰুৱা, দীনেশ গোস্বামী ডাঙৰীয়া, ৰিহণী কুমাৰ চৌধুৰী ডাঙৰীয়া, ৰেণুকা দেৱী বৰকটকী, তেওঁলোকে গৈ অসমক গুৱাহাটীৰ পৰা তাত প্ৰতিষ্ঠা কৰিছে সদনৰ মজিয়াত। আমি তেওঁলোকৰ ফলোৱাৰ্ছ হিচাপে তেওঁলোকৰ আশীষ বিচাৰ মানে যাতে মানে এটা হেৰি লৈ পেলাই আমি আগবাঢ়ি যাব পাৰোঁ, গুৱাহাটীক যাতে আমি ভালকৈ প্ৰতিষ্ঠা কৰিব পাৰোঁ সংসদৰ মজিয়াত, গুৱাহাটী ৰাইজক যাতে আমি এটা ভাল মানে সেৱা দিব পাৰোঁ, তাৰ কাৰণে আমি সংকল্পবদ্ধ হৈছোঁ আৰু প্ৰত্যেকটো দলেই আমাক সহায় সহযোগিতা আগবাঢ়িম বুলি সংকল্প লৈছে। মোৰ বিশ্বাস এইখন যুঁজত আমি জয়ী হ'ব পাৰিম। ঐক্য মঞ্চৰ আমি ভাৰতীয় জাতীয় কংগ্ৰেছৰ সমৰ্থিত প্ৰাৰ্থী হিচাপে আজি অখিল গগৈ ডাঙৰীয়াক লগ পালোঁ, গোটেই ৰাজ্যিকৰ বিষয়ববীয়াসকল ৰাইজৰ দলৰ লগ পালোঁ। আমি অজাপতো আজি তিনিদিন আগত গৈছোঁ, সকলোকে আম আদমী পাৰ্টীৰ লগতো আমি কথা পাতিছোঁ। ৰাইজৰ দলত আজি আহি পেলাই আমি অখিল গগৈ ডাঙৰীয়াৰ পৰা দিহা পৰামৰ্শ ল'লোঁ যে আমি গোটেইকেইটা দলে কেনেকৈ মিলি পেলাই ৰাইজৰ মাজলৈ যাম, কেনেকৈ এই ছিটটো আমি বিজেপিৰ পৰা উদ্ধাৰ কৰিব পাৰোঁ। তাৰ কাৰণে আমি আজি এটা প্ৰস্তুতি সভাৰ কাৰণে আমি সময় ল'লোঁ আৰু সেই আমি কথা পাতিলোঁ সকলোৰে লগত। ৰেছপন্সিবিলিটি আপুনি যথেষ্ট সমৰ্থ কৰিছে, গতিকে খাওলি আদি বিভিন্ন স্থানত কৰিছে, গতিকে গুৱাহাটীবাসী এইবাৰ এটা বিকল্প বিচাৰিছে নেকি? নাই, ডেফিনেটলি ৰাইজে কৈছে যে নৰেন্দ্ৰ মোদীৰ যিটো পৰিৱৰ্তনৰ শ্লোগান দিছিলে তাৰ পৰা পৰিত্ৰাণ লাগে। বেছি দূৰলৈ আপুনি যাব নালাগে, যোৱাকালি যদি আপোনালোকে খবৰবিলাক চাইছে, গুৱাহাটী চিটিখন ভাৰতৰ ভিতৰত বুলি ভাবিছোঁ, মই কনফিউজ হৈ আছোঁ, বিশ্বৰ ভিতৰত পলিউটেড চিটিলৈ গৈছে তাৰমানে আজি তাৰিখত। এইটো এটা অত্যন্ত দুৰ্ভাগ্যজনক কথা আৰু ভাৰতৰ ভিতৰত লেতেৰা চিটি হিচাপে গুৱাহাটীখন মানে নাম্বাৰিং হৈছে। গতিকে এইখিনি সময়ত ৰাইজে বিচাৰিছে যে ইয়াত বিভিন্ন সমস্যা আছে, বিশুদ্ধ খোৱাপানীৰ সমস্যা আছে, নলা নৰ্দমাৰ সমস্যা আছে, ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ সমস্যা আছে, ক্ষুদ্ৰ যিসকল গাড়ী চালক আছে বা ব্যৱসায়ী আছে তেওঁলোকৰ সমস্যা আছে, বিভিন্ন সমস্যাই ভাৰাক্ৰান্ত গোটেই গুৱাহাটীখন। গতিকে যোৱা সময়খিনিত আপোনালোকে দেখিলে যিগৰাকী সাংসদ আছিলে মাত নামাতিলে, এতিয়া তেওঁলোকে যি প্ৰাৰ্থী দিছে প্ৰাৰ্থীও যে মাত মাতিব আমাৰ মনে নকয়। গতিকে গুৱাহাটীবাসী ৰাইজে সংসদত অসমক প্ৰতিনিধিত্ব কৰিব পৰাকৈ, গুৱাহাটী সমষ্টিটো সংসদত প্ৰতিনিধিত্ব কৰিব পৰাকৈ মই ভাবিছোঁ যে আমাক আশীৰ্বাদ দিব আৰু আশীৰ্বাদ দিলে গুৱাহাটীক চাওক, এই সমষ্টিৰ পৰা হেম বৰুৱা, দীনেশ গোস্বামী ডাঙৰীয়া, ৰিহণী কুমাৰ চৌধুৰী ডাঙৰীয়া, ৰেণুকা দেৱী বৰকটকী, তেওঁলোকে গৈ অসমক গুৱাহাটীৰ পৰা তাত প্ৰতিষ্ঠা কৰিছে সদনৰ মজিয়াত। আমি তেওঁলোকৰ ফলোৱাৰ্ছ হিচাপে তেওঁলোকৰ আশীষ বিচাৰ মানে যাতে মানে এটা হেৰি লৈ পেলাই আমি আগবাঢ়ি যাব পাৰোঁ, গুৱাহাটীক যাতে আমি ভালকৈ প্ৰতিষ্ঠা কৰিব পাৰোঁ সংসদৰ মজিয়াত, গুৱাহাটী ৰাইজক যাতে আমি এটা ভাল মানে সেৱা দিব পাৰোঁ, তাৰ কাৰণে আমি সংকল্পবদ্ধ হৈছোঁ আৰু প্ৰত্যেকটো দলেই আমাক সহায় সহযোগিতা আগবাঢ়িম বুলি সংকল্প লৈছে। মোৰ বিশ্বাস এইখন যুঁজত আমি জয়ী হ'ব পাৰিম।